লাহে লাহে পৰম ধামৰ পৰা পিতাৰ পৰা বিদায় লৈ সকলোৱে আকাশলৈ নামি আহক, নিজৰ জ্বলন্ত প্ৰকাশময় ৰূপ দেখক, নিজক পৰীৰ ভাজত সকলোৱে নিজে নিজক চাওক, কিমান সুখ, কিমান আনন্দ, সীমাহীন সুখ, সীমাহীন আনন্দত সকলোৱে মতলীয়া হৈ যাওক আৰু লাহে লাহে আকাশ মাৰ্গৰ পৰা পৃথিৱীলৈ নামি আহক। আহি আহি বিশ্ব গ্লোবৰ গুৱাহাটী স্থিত কামৰূপ ডিষ্ট্ৰিক্টৰ আজাৰা চেণ্টাৰত এৰি থৈ যোৱা শৰীৰূপী বস্ত্ৰত কপালৰ সমাজত আহি স্থিত হৈ যাওক। সকলোৱে অনুভৱ কৰক সেই সীমাহীন আনন্দ সুখৰ ৰেঙনি প্ৰকম্পন, শৰীৰৰ প্ৰতিটো ধমনীয়ে শিৰাই উপশিৰাই বিয়পি গৈছে। মুহূৰ্ততে নিজকে সতেজ, নিৰোগী, সুসম্পন্ন, আনন্দিত, সফলতা, সন্তুষ্টতা, পৰম শান্তি অনুভৱ কৰিছে। এতিয়া সকলো থিয় হৈ যাওক, আত্মিক ভাজত অকণো শব্দ নকৰাকৈ নিজ নিজ আসনত থিয় হওক আৰু চকু মেলি এজনে আনজনক সেই ভাইব্ৰেশ্যন, সেই পবিত্ৰ দৃষ্টি এজনে আনজনলৈ প্ৰেৰণ কৰক। মনৰে সকলোৱে এজনে আনজনক কওক, তুমি পৰম শান্ত স্বৰূপ আত্মা, তুমি সফলতা মূৰত, তুমি দিব্য স্বৰূপ আত্মা, তুমি সদা সন্তুষ্টতা স্বৰূপ আত্মা, তুমি প্ৰেম আনন্দ সুখ স্বৰূপ আত্মা, তোমাৰ জীৱনৰ সকলো সময় সুখ আৰু আনন্দৰে অতিবাহিত হওক। তুমি পৰমাত্মা ঈশ্বৰৰ সন্তান, তুমি কল্যাণকাৰী, তুমি জ্ঞানস্বৰূপ, প্ৰেমস্বৰূপ, আনন্দ সুখ, দিব্য আৰু পবিত্ৰতা স্বৰূপ। এনেদৰে দৃষ্টি দি এজনে আনজনৰ সহযোগী হওক, জীৱনদাতা হওক। এই ভাজন সদায় ঘৰত মেডিটেশ্যন কৰিব, পিতাৰ পৰা লৈ অহা শক্তি ঘৰখনত পৰিয়ালত থকা প্ৰতিটো আত্মালৈ আপুনি প্ৰেৰণ কৰিব। সঁচা অৰ্থত আমি বিশ্ব কল্যাণকাৰী আত্মা, নিজকে সদায় আনৰ কল্যাণৰ অৰ্থে সাজু কৰি সকলো আত্মাক নিজৰ নিজৰ সমস্যাৰ পৰা মুক্ত হোৱাত সহায়ক হওক। এতিয়া বহক। ওম শান্তি।